হঠাৎ কৰি আপোনাৰ ধন লাভ ঘটিব তেজপাতত এই এটা সংখ্যা লিখি পকেটত ৰাখক সেয়েহে বন্ধু বান্ধৱীসকল প্ৰথমেই মোৰ চেনেল টিপছ এ বি চি ওৱান জিৰ' ওৱানলৈ আপোনালোকক স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আপোনালোক কেনে আছে আশা কৰোঁ ভালে আছে সুস্থ আছে আৰু সদায় দৰে এই চেনেলৰ প্ৰতিটো ভিডিঅ' চাই গৈ আছে বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টি কিন্তু খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅ'টি স্কিপ নকৰাকৈ শেষ পৰ্যন্ত চাই গৈ থাকক আৰু তলত কমেণ্টত শুদ্ধ মনে এবাৰ লিখক জয় মা মহালক্ষ্মী এতিয়া আহক ভিডিঅ'টি আৰম্ভ কৰি লওঁ বন্ধু বান্ধৱীসকল এই ভিডিঅ'টি তেজপাতৰ এনে এক প্ৰতিকাৰৰ বিষয়ে ক'ম যাক কৰি আপুনি আপোনাৰ জীৱনত চলি থকা প্ৰতিটো বাধা প্ৰতিটো বিপদ আপোনাৰ জীৱনৰ পৰা দূৰ কৰিব পাৰিব এই প্ৰতিকাৰে জীৱনলৈ অনেক শুভ বাৰ্তা কঢ়িয়াই আনিব এই তেজপাত হৈছে এনে এক বস্তু আৰু এই তেজপাতৰ মাজত এনেকুৱা গুণ আছে যদিহে আমি ইয়াক সঠিকভাৱে সঠিক বিধি মানি ইয়াক প্ৰয়োগ কৰোঁ তেন্তে ই জীৱনত থকা প্ৰতিটো দুখ কষ্ট সমস্যাক দূৰ কৰাত আপোনাক সাহায্য কৰিব হয় বন্ধু বান্ধৱীসকল আমাৰ প্ৰত্যেক মানুহৰ ঘৰতেই এই তেজপাত থাকে গতিকে এই তেজপাতেৰে আপুনিও এই প্ৰয়োগটি কৰি আপুনি আপোনাৰ সমস্যাবোৰক দূৰ কৰাৰ উপৰিও নিজৰ মনৰ কামনাক পূৰ্ণ কৰি তুলিব পাৰিব এই তেজপাতৰ মাধ্যমত আপুনি আপোনাৰ আৰ্থিক দিশকো সবল কৰি তুলিব পাৰিব হয় বন্ধু বান্ধৱীসকল এই তেজপাতৰ প্ৰয়োগ তান্ত্ৰিক ক্ৰিয়াটো ব্যৱহৃত হয় লগতে এই তেজপাতৰ সুগন্ধ দেৱ দেৱীসকলৰো খুব প্ৰিয় বা পচন্দৰ এই তেজপাতৰ মাজত আছে বহুতো গুণ আৰু এই তেজপাত বিভিন্ন ৰোগতো ব্যৱহাৰ কৰা হয় সেয়েহে আজিৰ ভিডিঅ'টিত এই তেজপাতৰ প্ৰয়োগে আপুনি আপোনাৰ জীৱনৰ পৰা কেনেকৈ সকলো সমস্যা দূৰ কৰিব পাৰিব কেনেকৈ অৰ্থ সমস্যা দূৰ কৰিব পাৰিব এই সকলোবোৰ বিষয়ে আলোচনা কৰিম সেয়েহে আপুনি যদি এই চেনেলটোত একেবাৰেই নতুন তেন্তে ভিডিঅ'টিত এটা লাইক কৰি যদি পাৰে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাওক যাতে ইয়াৰ দ্বাৰা আহিব লগা সময়ত এই চেনেলত আপলোড হোৱা নতুন নতুন তথ্যৰ ভিডিঅ'বোৰ আপুনি নটিফিকেশ্যনৰ দ্বাৰা পাই গৈ থাকে এতিয়া আহক মূল পৰ্বলৈ বন্ধু বান্ধৱীসকল এতিয়া জানো আহক এই তেজপাতৰ মাধ্যমত আপুনি উপায়টো কেনেকৈ কৰিব বন্ধু বান্ধৱীসকল ঘৰত নিগেটিভ এনাৰ্জী যদি থাকে তেন্তে ইয়াৰ প্ৰভাৱ ঘৰৰ প্ৰতিজন সদস্যৰ ওপৰতে পৰে যাৰ ফলত বিভিন্ন সমস্যাৰ সন্মুখীন হ'বলগীয়া হয় প্ৰতি প্ৰত্যেকেই ফলত ঘৰত থকা প্ৰতিজন ব্যক্তিৰ ক্ষেত্ৰত উপাৰ্জনৰ দিশতো ই অশুভ প্ৰভাৱ পেলাব পাৰে যাৰ দ্বাৰা উপাৰ্জন কম হ'বলৈ আৰম্ভণি কৰে হাতলৈ ধন অহাৰ দিশসমূহত বাধা সৃষ্টি হ'বলৈ ধৰে বা অৰ্থ আহিলেও সেই অৰ্থ কোনো নহয় কোনো অসুবিধা আদিত খৰচ হৈ যায় অৰ্থ সঞ্চয় কৰাত ব্যৰ্থ হ'ব পাৰে বিভিন্ন ধৰণৰ অসুবিধা ইটোৰ পিছত সিটো লাগিয়ে থাকে লগতে সেই ঘৰখনত যদি কাৰো নজৰ দুখ লাগে তেন্তে আপুনি হাজাৰ চেষ্টা কৰিলেও আপুনি ভাল কাম কৰিবলৈ যাওঁতে তাত বাধা সন্মুখীন হ'ব পাৰে যদি ব্যৱসায় থাকে তেন্তে সেই ব্যৱসায়ো ধীৰে ধীৰে অনিষ্টৰ ফালে যাব পাৰে সেয়েহে সৰ্বপ্ৰথমে এই নজৰ দোষক ঘৰৰ পৰা দূৰ কৰা উচিত আৰু এই নজৰদোষ দূৰ কৰিবলৈ আপোনাক তেজপাতৰ সাহাৰ্যৰ প্ৰয়োজন হ'ব গতিকে আপুনি ইয়াৰ বাবে কি কৰিব লাগিব আপুনি এটা উপায়ৰ মাধ্যমত আপোনাৰ নজৰ দোষক দূৰ কৰিব পাৰে আৰু ইয়াৰ বাবে আপোনাক লাগিব সাতটা তেজপাত আৰু সেই তেজপাতকেইটা হ'ব লাগিব নিশুত আৰু পৰিষ্কাৰ আৰু ইয়াৰ লগত লাগিব আপোনাক এক চামুচ নিমখ এই দুটা বস্তুৰ দ্বাৰা আপুনি আপোনাৰ নজৰ দুখ দূৰ কৰিব পাৰিব যদিহে আপোনাৰ ঘৰত কোনো এনে ব্যক্তি আছে যি বহুদিন ধৰি ইণ্টাৰভিউ দিছে চাকৰি ক'তোৱেই হোৱা নাই বা এনে ব্যক্তি আছে যি ব্যৱসায় কৰিছে আৰু সেই ব্যৱসায় দিনক দিনে বেয়া হ'বলৈহে ধৰিছে বা এনে কোনো ব্যক্তি আছে যিকোনো কাম কৰিব খুজিছে কিন্তু সেই কামত সফলতা পোৱা নাই যদি ঘৰত কোনো ব্যক্তিৰ ওপৰত মিছা অপবাদ জাপিছে যদি কোনো মামলা মোকৰ্দমাত জঁপিয়াই পৰিছে এনে ব্যক্তিৰ ওপৰতো আপুনি এই ক্ৰিয়াটি কৰিব পাৰে বা আপুনি নিজেও কৰিব পাৰে ইয়াৰ বাবে আপুনি সেই সাতটা তেজপাত সু হাতত ল'ব লগতে এক চামুচ নিমখ ল'ব ইয়াৰ পাছত সেই ব্যক্তিৰ মাথাৰ ওপৰেদি সাত বাৰ ঘূৰাই ইয়াৰ পাছত কোনো নিৰ্জন ঠাইত নি ইয়াক পেলাই দি আহি ঘৰত আপুনি স্নান কৰি ল'ব আৰু এই কাৰ্যটি আপুনি যিকোনো দিনতেই যিকোনো সময়ত কৰিব পাৰে ইয়াৰ ফলত আপুনি সেইসকল ব্যক্তিৰ সেই সমস্যাৰ পৰা মুক্তি দিব পাৰিব বা এই কাৰ্যটি আপুনি নিজেও কৰিব পাৰিব দ্বিতীয়তে আপোনাৰ যদি উপাৰ্জন হৈছে সঁচা কিন্তু সেই টকা আপোনাৰ বিভিন্ন কাৰণত খৰচ হৈ গৈছে হাতত টকা জমা নৰখে যদি এনে হৈ থাকে তেন্তে এই প্ৰতিকাৰটি আপুনি কৰি চাওক খুব ভাল ৰিজাল্ট পাব আৰু এই প্ৰতিকাৰটি কৰিব শুক্ৰবাৰে সন্ধিয়া ইয়াৰ বাবে নিশুত আৰু পৰিষ্কাৰ এটা তেজপাত ল'ব ইয়াৰ লগত ল'ব এগছি ঘিউৰ প্ৰদীপ ইয়াৰ পাছত পূজাকৃহত সোমাই সেই তেজপাতটো মা লক্ষ্মীৰ চৰণত ৰাখি ইয়াৰ পাছত ঘিউ প্ৰদীপ গছি মা লক্ষ্মীৰ সন্মুখত আপুনি প্ৰজলন কৰিব ইয়াৰ পাছত হাতযোৰ কৰি মা লক্ষ্মীক ক'ব হে মা আমাৰ জীৱনৰ পৰা দুখ কষ্ট ও সমস্যা লগতে অৰ্থ কষ্ট দূৰ কৰা ঠিক এইভাৱে আপুনি যি ইচ্ছা বা আপোনাৰ কামনা আছে এই সকলোবোৰ মা লক্ষ্মীক সম্পূৰ্ণ ভক্তি অনুষ্ঠাৰ লগতে মনত সম্পূৰ্ণ বিশ্বাস ৰাখি একাগ্ৰ চিতে মা লক্ষ্মীক জনাব ইয়াৰ পাছত এক ঘণ্টা বা দুই ঘণ্টাৰ পাছত সেই পূজা গৃহৰ পৰা মা লক্ষ্মীৰ চৰণৰ পৰা সেই তেজপাতটো উঠাই টকা পইচা ৰখাৰ স্থানত নাইবা পকেটত ৰাখি দিয়ক এই বিশেষ উপায়টিৰ মাধ্যমত মা লক্ষ্মীৰ কৃপাত আপোনাৰ জীৱনৰ পৰা অৰ্থ সম্বন্ধীয় সকলো চিন্তা বা সমস্যা দূৰ হৈ উঠা আপুনি নিজেই দেখিবলৈ পাব আৰু এই উপায়টি প্ৰত্যেক শুক্ৰবাৰেই আপুনি কৰিব আৰু আগৰ তেজপাতটো আপুনি কোনো গছৰ গুৰিত নাইবা বোৱতি নৈত উটাই দিব এইবাৰ জানিম হঠাৎ ধনপ্ৰাপ্তি ঘটাৰ এটা উপায়ৰ সম্বন্ধে ইয়াৰ বাবে আপুনি এটা নিখুঁত তেজপাত আৰু সৰিয়হ তেলৰ এগচি প্ৰদীপ আৰু ভোগ হিচাপে হনুমানজীৰ উদ্দেশ্যে দুটা লাডু লৈ ইয়াৰ পাছত হনুমানজীৰ মন্দিৰত গৈ হনুমানজীৰ ওচৰত ভোগ নিবেদন কৰি বন্তি প্ৰজ্বলন কৰি তেওঁক প্ৰণাম জনায় যি কামনা থাকে সেই কামনা আপুনি হনুমানজীক জনাব আৰু ইয়াৰ পাছত হনুমানজীৰ চৰণৰ পৰা সামান্য সেন্দুৰলৈ আহি ঘৰৰ পূজাগৃহত সোমায় সেই সেন্দুৰে তেজপাতটোত লিখিব এক এক সাত ইয়াৰ পাছত ওম হং হনুমতে নমহ ওম হং হনুমতে নমহ এই মন্ত্ৰটি যিমান পাৰে জপ কৰিব ইয়াৰ পাছত তেজপাতটোৰ ওপৰত এটা কপুৰ ৰাখি সেই তেজপাতটো আপুনি জ্বলাই দিব আৰু ইয়াৰ পাছত তাৰ ছাই দি আপুনি এটা ফুট ল'ব বাকী ছাইখিনি নি আপুনি মুখ্য দুৱাৰৰ সন্মুখত ছটিয়াই দি পাছৰ দিনা পুৱা উঠি সেই ছাইখিনি আপুনি ধুই পৰিষ্কাৰ কৰি পেলাব এই বিশেষ প্ৰতিকাৰটিৰ মাধ্যমত হঠাৎ ধন লাভ ঘটাৰ যুগ তৈয়াৰ হয় লগতে ধন সম্বন্ধীয় যি চিন্তা যি সমস্যা যি সংকট আছিল সেই সকলোবোৰ দূৰ হৈ উঠিব মুঠতে সম্পূৰ্ণ মনত বিশ্বাস ৰাখি এবাৰ কৰি চাওক ফল আপুনি নিশ্চিতভাৱেই লাভ কৰিব সেয়েহে বন্ধু বান্ধৱীসকল ভিডিঅ'টি আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব যদি ভিডিঅ'টি ভাল লাগিলে তলত কমেণ্টত শুদ্ধ মনে লিখক ওম হম হনুমতে নম হম আজিলৈ ইমানেই পুনৰ আকৌ লগ পাম ধন্যবাদ